Hello, am I audible? Was clear, sir? আমি ডিসকাস কৰিছিলো ইন্ডিয়ান পলিটি ঠিক আছে ফৰ অল আসামৰ কম্পিটিটিভ এক্সামৰ কাৰণে আৰু এইটো হ'ব লেকচাৰ 15 তাৰপিছত আৰু এটা লেকচাৰ হ'ব লেকচাৰ 16 আৰু আমাৰ যিটো ইন্ডিয়ান পলিটি আছে এইটো কমপ্লিট হৈ যাব ফৰ ভেৰিয়াছ কম্পিটিটিভ এক্সাম লাইক ADRE গ্ৰেড 3-4 বা অসম গুৱাহাটী হাইকোৰ্টৰ JAA অসম গভৰ্ণমেণ্টৰ যিমানকেইটা ডিপাৰ্টমেণ্টেল এক্সাম আছে লাইক DHS JAA ষ্টেনো ফৰেষ্ট গাৰ্ড ফৰেষ্টৰ প্ৰিজি গ্ৰেজুৱেট টেট তাৰপিছত অসম পুলিচৰ SI কনষ্টেবল তাৰপিছত APSC CC SSC বেংকিং ৰেলৱে APSC যিমান ডিপাৰ্টমেণ্টেল এক্সাম আছে লাইক JAA সকলোবোৰ এক্সামৰ কাৰণে এই আমাৰ ইণ্ডিয়ান পলিটি চিৰিজ তাৰপৰি এটা এনাউন্সমেণ্ট দিলোঁ যে আমি ADRE 3.0 কাৰণে বেটচ লঞ্চ কৰিছোঁ ঠিক আছে য'ত আপোনালোকৰ লাইভ প্লাছ ৰেকৰ্ডেড ক্লাছ প্ৰভাইড কৰা হৈ আছে ফৰ GKGS ইংলিছ মেথছ এণ্ড ৰিজনিং এই নাম্বাৰত যোগাযোগ কৰি আমাৰ এই এপত এনৰলমেণ্টটো ল'ব পাৰে ঠিক আছে বা আমাৰ যেটো এপ আছে গুগল প্লে ষ্টৰত গৈ ADRE আড্ডা ঠিক আছে এই এপটো ডাউনলোড কৰি 1 টকাৰে কোৰ্সটো পাৰচেজ কৰিব পাৰে ঠিক আছে সো লেটস স্টার্ট তো আজি আমি ডিসকাস কৰিম ট্রাইব্যুনাল ঠিক আছে তো পার্ট 14 ত কি আছে পার্ট 14 যদি আমি চাও পার্ট 14 ত আছে UPSC ঠিক আছে এন্ড স্টেট PSC বিষয়ে উল্লেখ আছে ঠিক আছে স্টেট পাবলিক সার্ভিস কমিশন ইয়াত যদি আমি চাও পার্ট 14 UPSC আৰু পার্ট 14A ঠিক আছে 14A এটো পিছত এড কৰা হৈছে ঠিক আছে পার্ট 14 ত আৰু সেই ইয়াতে আপোনাৰ আছে আৰ্টিকেল 323A আৰু 323B যদি ক্যাপিটাল A B এইবিলাক আৰ্টিকেলৰ লগত থাকে তেতিয়া হলে গম পাব যে এখিনি পিছত এড কৰা হৈছে তো এই আৰ্টিকেল 323A আৰু 320A B এ কি কৰে ট্ৰাইব্যুনাল কি কৰে অনুষ্ঠিত কৰে allow parliament to create administrative tribunal for dispute related to public service matter central ঠিক আছে তো এই আৰ্টিকেল 320A এর দ্বারা আর্টিকেল 323 এর দ্বারা সেন্ট্রাল এডমিনিস্ট্রেটিভ ট্রাইব্যুনাল গঠন করা হয় সেই সেন্ট্রাল এডমিনিস্ট্রেটিভ ট্রাইব্যুনালটোৰ মেইন কাম কি থাকে যেবিলাক ধৰিলো আপোনাৰ ডিসি ঠিক আছে বা বিলাক আইএস সকলৰ ডিসপিউট থাকে সেইখিনি কি কৰা হয় এই সেন্ট্রাল এডমিনিস্ট্রেটিভ ট্রাইব্যুনালে দেখে কোৰ্টত যোৱাৰ আগতে ঠিক আছে আপোনালোকে এটা মুভি দেখিছিলে নেকি শাদি মে জৰুৰ আনা নে কি এটা আছিলে তাত আপোনাৰ যিজন লৰাজন কি হৈ যায় আইএস হৈ যায় আৰু ছোৱালীজন আপোনাৰ এসিএস বা এসডিএম হয় তো ছোৱালীজন কেছত ফসি যায় পিছত যেটো ট্ৰাইব্যুনালত সেই আইএস জন থাকে তো সেই ট্ৰাইব্যুনাল এইটো এইবিলাক সেন্ট্রাল এডমিনিস্ট্রেটিভ ট্ৰাইব্যুনাল ঠিক আছে যিসকল অফিচাৰ আছে সেন্ট্রাল গভৰ্ণমেণ্টৰ যিসকল উচ্চ পদস্থ বিষয়া আছে যেনেকুৱা আইএস হোক আইআৰএস হোক আইপিএস হোক এই সকলো কিবা যদি সার্ভিস রিলেটেড কিবা ডিসপিউট থাকে তাহলে এই এডমিনিস্ট্রেটিভ ট্রাইব্যুনালটোৱে এইটো কি কৰে চোৱাচিতা কৰে ঠিক আছে তাৰ পিছত কোৰ্টত যায় ঠিক আছে ঠিক তেনেদৰে আমাৰ ষ্টেট বিলাকত আৰ্টিকেল 323B আন্ডাৰত গঠন কৰা হয় দ্যাট ইজ পাবলিশ কৰে দ্যাট ইজ স্টেট ট্রাইব্যুনাল ঠিক আছে স্টেট এডমিনিস্ট্রেটিভ ট্রাইব্যুনাল দুটা ট্রাইব্যুনাল আছে সেন্ট্রাল এডমিনিস্ট্রেটিভ ট্রাইব্যুনাল আৰু স্টেট এডমিনিস্ট্রেটিভ ট্রাইব্যুনাল ঠিক আছে স্টেট এডমিনিস্ট্রেটিভ ট্রাইব্যুনাল আৰু সেন্ট্রাল এডমিনিস্ট্রেটিভ ট্রাইব্যুনাল ঠিক আছে জাস্ট আমি জানিলে হল 14 কি আছে আৰু আৰ্টিকেল কোন দুটা তো স্টেট ৰিলেটেড যেনেকৈ এসসিএস হ'ব পাৰে এপিএস হ'ব পাৰে বা এএলআৰএস হ'ব পাৰে এই সকলো যেখিনি মেটাৰ আছে বা কিবা প্ৰবলেম হলে ফাৰ্ষ্টত স্টেট ট্ৰাইব্যুনালে কি কৰে চোৱাচিতা কৰে বা দেখে কেছটো হিয়াৰিং কৰে তাৰ পিছত দোষী খাইবস্তু যিজন দোষী হয় তেওঁ কি কৰে আপোনাৰ যেটো বাৰ্ডিক্ট আছে দিয়ে ঠিক আছে নেক্সট যদি আমি চাও এটৰ্নি জেনাৰেল অফ ইণ্ডিয়া ঠিক আছে তো এটৰ্নি জেনাৰেল কাক কোৱা হয় Attorney General of India ঠিক আছে আর্টিকেল 76
আমাৰ এটৰ্নি জেনেৰেল অফ ইণ্ডিয়াৰ বিষয়ে উল্লেখ আছে দ্য এটৰ্নি জেনেৰেল ইজ দ্য চিফ লিগেল এডভাইজাৰ টু দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চিফ লিগেল এডভাইজাৰ ঠিক আছে মনত ৰাখিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড ৰিপ্ৰেজেণ্ট দ্য ইউনিয়ন ইন কেছ হোৱেৰ ইট ইজ এ পাৰ্টি ঠিক আছে দ্য এটৰ্নি জেনেৰেল হেজ ৰাইট টু পাৰ্টিচিপেট ইন পাৰ্লামেণ্টাৰী প্ৰচিডিং বাট ডাজ নট হেভ দ্য ৰাইট টু ভোট ঠিক আছে তো গভৰ্ণমেণ্টে কি কৰে আপোনালোকে যদি ধৰি লোৱা ক্ৰাইম তো ক্ৰাইম অলৱেজ against the state ঠিক আছে ধৰি লোৱা দুজন মানুহে মাৰপিট কৰিলে বা কোনো এজন মানুহে আহি মোক মাৰি দিলে ঠিক আছে তো ইজন কি ক্ৰিমিনেল আৰু মই কি ভিকটিম হৈ গলো ঠিক আছে তো মোৰ পক্ষত গভৰ্ণমেণ্ট থিয় দিব ইজনে যেটো ক্ৰাইম কৰিছে মোক মাৰ্ডাৰ কৰিছে তো ক্ৰাইম এগেইনষ্ট দ্য ষ্টেট কৰিছে ঠিক আছে মোৰ এগেইনষ্টটো কৰিছে ষ্টেটৰ এগেইনষ্টত কৰিছে তো ষ্টেটৰ যিজন ষ্টেটৰ পক্ষৰ হৈ যিজন কেছ খেলিব সেইজন আপোনাৰ চৰকাৰী উকিল বুলি কোৱা হয় সেইজন আপোনাৰ ষ্টেটত যদি হয় আপোনাৰ অসমৰ হয় তেতিয়াহ'লে এডভোকেট জেনেৰেল আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হ'লে এটৰ্নি জেনেৰেল ঠিক আছে ধৰি লোৱা ইউপিএছচি কি আছে আপোনাৰ এটা চেণ্ট্ৰেল বডি হয় ঠিক আছে তো ইউপিএছচিৰ কিবা ডিছপিউট ৰিলেটেড কিবা কেছ দি দিলে এই ইউপিএছচিৰ পক্ষত হৈ কোনে কেছটো খেলিব ডেট ইজ এটৰ্নি জেনেৰেল JAA ঠিক আছে এইফালে প্ৰাইভেট পাৰ্টি থাকিব ঠিক আছে যিকোনো PIL এগেইনষ্ট দ্য গভৰ্ণমেণ্ট হ'লে এই এটৰ্নি জেনেৰেলে কি কৰে এই চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লয়াৰ বুলি কওঁ কোৰ্ট কি হয় কোৰ্ট হয় আপোনাৰ জুডিচিয়াৰী তো জুডিচিয়াৰীত মানুহে এগেইনষ্ট দ্য ষ্টেটৰ এগেইনষ্টত কেছ দিয়ে ধৰিলে কিবা এটা ৰিক্ৰুটমেণ্ট ADRE ঠিক আছে তো ADREত কিবা প্ৰব্লেম হৈ গ'ল মানুহে কেছ দিলে তো ADREটো কাৰ গভৰ্ণমেণ্টৰটো আপোনাৰ এডভোকেটৰ প্ৰয়োজন হ'ব তো সেই গভৰ্ণমেণ্টৰ এজন উকিল থাকিব ডেট ইজ কোন এডভোকেট ডেট ইজ এডভোকেট জেনেৰেল আৰু এডভোকেট জেনেৰেলজনে সেই ADREৰ হৈ কেছ খেলিব ঠিক আছে তো ঠিক তেনেদৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আপোনাৰ এটৰ্নি জেনেৰেল ঠিক আছে এটৰ্নি জেনেৰেল আৰু এটৰ্নি জেনেৰেল এটা পাৱাৰ আছে পাৰ্লামেণ্টত গৈ কি কৰিব পাৰে আপুনি টেক পাৰ্ট ল'ব পাৰে কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে এপইণ্টেড এইখিনি লিখি লওক এক্সট্ৰাকে ঠিক আছে এপইণ্টেড বাই প্ৰেচিডেণ্ট অফ ইণ্ডিয়া appointment President of India appointed President of India তাৰপিছত আপোনাক কেনেকৈ এপইণ্ট কৰা হয় qualification similar to Judge of Supreme Court Judge of Supreme Court qualification কি আছিল similar 5 বছৰ 5 years judge হ'ব লাগিব district court বা 10 years সৰি কোৰ্টৰ হাই কোৰ্টৰ বা 10 years এডভোকেট হ'ব লাগিব ঠিক আছে সিমিলাৰ টু জাজ অফ সুপ্ৰিম কোৰ্ট ঠিক আছে সিমিলাৰ টু জাজ অফ সুপ্ৰিম কোৰ্ট ঠিক আছে তাৰপিছত আপোনাৰ টাৰ্ম ফিক্স নাই প্লেজাৰ অফ গভৰ্ণমেণ্টত ঠিক আছে প্লেজাৰ অফ প্ৰেচিডেণ্ট not fixed pleasure of president আৰু ৰিজাইনো কাক দিয়ে প্ৰেচিডেণ্টক দিয়ে ঠিক আছে যিকোনো সময়ত প্ৰেচিডেণ্টে কি কৰিব পাৰে এটৰ্নি জেনেৰেলক ৰিমুভ কৰিব পাৰে আৰু প্ৰেচিডেণ্টে কাম কেনেকুৱা কৰে on the aid and advice of prime minister and council of minister ঠিক আছে তো বিজেপি গভৰ্ণমেণ্টে যেতিয়া চাব তেতিয়া কি কৰিব পাৰিব ৰিমুভ কৰিব পাৰিব ঠিক আছে এইখিনি মনত ৰাখিব আৰু কি ফাংচন মই জনালো নেক্সট এডভোকেট জেনেৰেলটো ডিসকাস কৰিলো তো এডভোকেট জেনেৰেল এটো সেন্ট্ৰেল গভৰ্ণমেণ্টৰ হয় এডভোকেট জেনেৰেল সেম ফৰ দা ষ্টেট অসমৰ বৰ্তমান এডভোকেট জেনেৰেল কোন আপোনালোকে জনাবচোন এডভোকেট জেনেৰেল অফ আসাম কোন হয় কমেন্টত জনাব আৰু ইয়াৰ বিষয়ে কত উল্লেখ আছে আৰ্টিকেল 165 ঠিক আছে আৰু সেই এডভোকেট জেনেৰেল ইজ দা চিফ লিগেল এডভাইজাৰ অফ দা ষ্টেট ঠিক আছে আমাৰ অসম গভৰ্ণমেণ্টৰ চিফ লিগেল এডভাইজাৰ হ'ব ঠিক আছে এণ্ড ৰিপ্ৰেজেন্টেড দা ষ্টেট ইন লিগেল মেটাৰ ঠিক আছে লাইক দা এটৰ্নি জেনেৰেল ইন ইণ্ডিয়া তো ইয়াৰ চাই লওক আপোনাৰ এপইণ্টমেণ্ট কোনে কৰে গভৰ্ণৰ এপইণ্টমেণ্ট and resignation কাক দিয়ে গভৰ্ণৰ Is it clear? Governor appoint করে on the aid and advice of Chief Minister or Council of Minister. ঠিক আছে
qualification judge of Supreme Court, qualification judge of High Court, judge of High Court, ঠিক আছে, judge of High Court, আৰু ৰেজিগনেশ্যন কাক দিয়ে, ৰেজিগনেশ্যনটো আপোনাৰ গভৰ্ণৰক দিয়ে, ঠিক আছে, টাৰ্মটো সেম, নট ফিক্সড, সেম পাৱাৰ আছে আপোনাৰ ষ্টেট লেজিসলেটিভ এছেম্বলি অসম বিধানসভাত গৈ টেক পাৰ্ট প্ৰচিডিঙত পাৰ্ট ল'ব পাৰিব, স্পীচ দিব পাৰিব, কিন্তু ভোটটো দিব নোৱাৰে, ঠিক আছে, এইখিনি মনত ৰাখিব। আৰু যিখিনি ইমিউনিটি MLA সকলক প্ৰভাইড কৰা হয় সেইখিনি সকলোখিনি তেওঁ পাব, ঠিক আছে। আৰু হাইয়েষ্ট ল অফিচাৰ অফ ষ্টেট, এইটো মনত ৰাখিব, হাইয়েষ্ট ল অফিচাৰ অফ ষ্টেট, ঠিক আছে, অসমৰ হাইয়েষ্ট ল অফিচাৰ হয়। নেক্সট যদি আমি চাওঁ, দ্যাট ইজ স্পেচিয়েল প্ৰভিজন ফৰ চাৰ্টেইন ক্লাছেছ, ঠিক আছে, আৰ্টিকেল 332 342, এইটো পাৰ্ট 16, আমি এটা পাৰ্টকে ডিছকাছ কৰি আছোঁ, টিল পাৰ্ট 22 লৈকে আমি কি কৰিম, ডিছকাছ কৰিম। তো পাৰ্ট আৰ্টিকেল 332 তাত আপোনাৰ ৰিজাৰ্ভেশ্যন অফ চিটছ ফৰ শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবছ ইন লোকসভা এণ্ড ষ্টেট লেজিসলেটিভ এছেম্বলিত তাৰ বিষয়ে উল্লেখ আছে, ঠিক আছে। তাৰপিছত আপোনাৰ 334 চেটছ টাইম লিমিট ফৰ দিছ ৰিজাৰ্ভেশ্যন ইন এভৰি 10 years কি কৰা হয়, এইটো ইনক্ৰিজ কৰা হয়, ঠিক আছে। আৰ্টিকেল 335 SC ST ক্লেইমছ টু পাব্লিক ছাৰ্ভিচেছ বেলেঞ্চড উইথ এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি, ঠিক আছে। তো এইখিনি আমাৰ মেইনলি আপোনাৰ আৰ্টিকেল 336 to 337 প্ৰভিজন আছিলে এংলো ইণ্ডিয়ানৰ ৰিপ্ৰেজেণ্টেশ্যন ক'ত আপোনাৰ এমপ্লয়মেণ্ট, ঠিক আছে, এইটো 104th এমেণ্ডমেণ্টত কি কৰা হ'ল, ডিছকণ্টিনিউ কৰা হ'ল, ঠিক আছে। এইখিনি চাব আৰ্টিকেল 338 যিটোৰ দ্বাৰা নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট গঠন কৰা হয়, আৰ্টিকেল 338A নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইবছ গঠন কৰা হয়, আৰ্টিকেল 341 to 42 প্ৰেচিডেণ্ট ডেজিগনেট SC and ST ইন ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজ, ঠিক আছে। নেক্সট যদি আমি চাওঁ, দ্যাট ইজ নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট, ঠিক আছে, নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট। তো কিহৰ কাৰণে গঠন কৰা হয়, নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট ইজ ৰেছপন্সিবল ফৰ ছেফগাৰ্ডিং দ্য ইণ্টাৰেষ্ট অফ দ্য শিডিউল কাষ্ট, ঠিক আছে। তো নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট এটা বডি হয়, আণ্ডাৰ আৰ্টিকেল 338 দ্বাৰা কি কৰা হয়, এইটো গঠন কৰা হয়, ঠিক আছে, নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট, মনত ৰাখিব। আৰু এইটো কি হয়, কনষ্টিটিউচনেল বডি হয়, কনষ্টিটিউচনেল বডি, ঠিক আছে। মেইনলি আপোনাৰ শিডিউল কাষ্টসকলৰ ছেফগাৰ্ডৰ কাৰণে, আৰু ইনভেষ্টিগেট কৰে যদি কিবা কমপ্লেইন দিয়া হয় অফ এট্ৰচিটিজ, যদি কোনোবা মানুহে SC দলিতসকলক যদি কিবা এট্ৰচিটি কৰে, কিবা আপোনাৰ কৰে, তেতিয়াহ'লে এণ্ড ৰিকমেণ্ডিং মেজাৰ টু ইম্প্ৰুভ দেয়াৰ ষ্টেটাছ, ঠিক আছে। দ্য কমিশ্যন মনিটৰ এণ্ড ৰিপৰ্ট অন দ্য ইমপ্লিমেণ্টেশ্যন অফ কনষ্টিটিউচনেল ছেফগাৰ্ড এণ্ড আদাৰ প্ৰটেক্টিভ মেজাৰ ফৰ SC, ঠিক আছে, এইখিনি মনত ৰাখিব। তো 1978 কি আছিলে, নন ষ্টেটুটৰী মাল্টি মেম্বাৰ বডি আছিলে, 1987 কি কৰা হয়, ৰিনেমড এজ এ নেশ্যনেল কমিশ্যন ফৰ SC ST, ঠিক আছে, এইখিনি লিখি লওক। আৰু এই আণ্ডাৰ আৰ্টিকেল 338 দ্বাৰা কি কৰা হয়, আপোনাৰ স্পেচিয়েল অফিচাৰ ফৰ SC ST, স্পেচিয়েল অফিচাৰ ফৰ SC and ST, আৰু যাক কি বুলি কোৱা হয়, কমিশ্যনাৰ বুলি কোৱা হয়, কমিশ্যনাৰ, নন এজ কমিশ্যনাৰ, ঠিক আছে, তাক কমিশ্যনাৰ বুলি কোৱা হয়। 1978 কি আছিলে, এইটো নন ষ্টেটুটৰী বডি আছিলে, মানে লৰ দ্বাৰা কোনো বেকআপ নাছিলে। পিছত ল বেকআপ দিয়া হয় কেতিয়া, 1987, সৰি 1987 ইয়াক ৰিনেম কৰা হয় নেশ্যনেল কমিশ্যন ফৰ SC ST, ঠিক আছে। আৰু 65 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টত, 65 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ দ্বাৰা ইয়াক এজ এ ষ্টেটুটৰী বডি বনোৱা হয়, ঠিক আছে, 1990 কনষ্টিটিউচনেল বডি ফৰ SC ST, ঠিক আছে, এইটো বনোৱা হয় আপোনাৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট। আৰু 89 যিটো কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট হয় 2003, ইয়াত কি কৰা হয়, এই SC ST টো ছেপাৰেট কৰা হৈ যায়, এটা বাইফৰ্কেট কৰা হৈ যায়, SCৰ কাৰণে এটা বডি আৰু STৰ কাৰণে এটা বডি বনোৱা হয়, ঠিক আছে। তো যিটো আমি যে কমিশ্যন কম্পজিশ্যন চাওঁ, নেশ্যনেল কমিশ্যন ফৰ SC, তেতিয়াহ'লে ইয়াত কি থাকে, এজন চেয়াৰমেন থাকে, ভাইচ চেয়াৰমেন থাকে, ঠিক আছে, চেয়াৰমেন
ভাইস চেয়ারম্যান ভাইস চেয়ারম্যান ঠিক আছে আর তিনজন মেম্বার থাকে কোনে অ্যাপয়েন্ট করে দ্যাট ইজ প্রেসিডেন্ট তিনজন মেম্বার কোনে অ্যাপয়েন্ট করে প্রেসিডেন্ট আর টার্ম 5 বছৰৰ কাৰণে ঠিক আছে আৰু ইয়াৰ মেইনলি কি পাৱাৰ থাকে পাৱাৰ অফ সিভিল কোড ঠিক আছে টেনিউৰ নাই প্ৰেসিডেন্টৰ হাতত আৰু ঠিক আছে দ্যাট ইজ কল্ড ন্যাশনাল কমিশন ফৰ শিডিউল কাষ্ট প্ৰথমে ন্যাশনাল কমিশন ফৰ শিডিউল কাষ্ট আছিলে শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইব আছিলে ঠিক আছে পিছত প্ৰথমে নন স্ট্যাটুটৰি আছিলে তাৰপিছত নেম চেঞ্জ কৰা হ'ল তাৰপিছত আপোনাৰ স্ট্যাটুটৰি বডি বনানি হ'ল তাৰপিছত এইটো বাইফৰ্কেট কৰা হ'ল ঠিক আছে এইখিনি মনত ৰাখিব নেক্সট আপোনাৰ যেটো বাইফৰ্কেট কৰি বনোৱা হ'ল দ্যাট ইজ ন্যাশনাল কমিশন ফৰ শিডিউল ট্ৰাইব আন্ডাৰ আৰ্টিকল 338A ঠিক আছে আৰু এইটো সেম আপোনাৰ ন্যাশনাল কমিশন ফৰ শিডিউল কাষ্টৰ নিচিনা সেম আৰু হয় ঠিক আছে সেম অলৰেডি কলো পাৱাৰ অফ সিভিল কোড ঠিক আছে আৰু এনুৱেল ৰিপৰ্ট কোনে কাক প্ৰেজেন্ট কৰা হয় এনুৱেল ৰিপৰ্ট আপোনাৰ প্ৰেসিডেন্টক আৰু গভৰ্ণৰক কি কৰা হয় সাবমিট কৰা হয় প্ৰেসিডেন্টে পাৰ্লামেন্টত সাবমিট কৰে আৰু গভৰ্ণৰে ষ্টেট লেজিসলেটিভ এছেম্বলিত ঠিক আছে এইখিনি মনত ৰাখিব তো নেক্সট আপোনাৰ স্পেশাল অফিচাৰ ফৰ লিংগুইষ্টিক মাইনৰিটিজ তো এইটো আমাৰ আৰ্টিকেল 350 বিট আছে ঠিক আছে অফিচাৰ এজন কি কৰা হয় নিযুক্তি দিয়া হয় safeguard rights of linguistic minorities in India and ensure they receive adequate facility for education and the mother tongue ঠিক আছে যিখিনি linguistic minority আছে ঠিক আছে আৰু সেই অফিচাৰজনে কি কৰে ইনভেস্টিগেট কৰে কমপ্লেইন ৰিলেটেড টু linguistic right and advises the government on measure to protect them ঠিক আছে নেক্সট আপোনাৰ Goods and Service Tax Council GST Council ঠিক আছে GST Council to under Article 279A mainly আপোনাৰ এই GST step to নিৰ্ধাৰণ কৰিবৰ কাৰণে making recommendation to the union and state on issue related to goods and service tax ঠিক আছে এখিনি জাস্ট মনত ৰাখিব আৰু কোনটো এমেন্ডমেন্টৰ দ্বাৰা ইয়াক এড কৰা হয় 101 ফার্স্ট এমেন্ডমেন্ট ফার্স্ট কাউন্ট্রি কোন আছিল যিয়ে GST ইমপ্লিমেন্ট কৰিছিল দ্যাট ইজ ফ্ৰান্স ঠিক আছে আৰু এই এক্টৰ দ্বাৰা আমাৰ ইণ্ডিয়াত GST কি হয় ইমপ্লিমেন্ট হয় ঠিক আছে আৰু এই GST কাউন্সিলৰ যিজন হেড কৰে কোনে হেড থাকে দ্যাট ইজ ফাইনেন্স মিনিষ্টাৰ চেয়াৰপাৰসন এণ্ড ষ্টেট ফাইনেন্স মিনিষ্টাৰ এজ এ মেম্বাৰ ঠিক আছে GST কাউন্সিলৰ হেড কোন হয় বা চেয়াৰম্যান কোন হয় বা চেয়াৰপাৰসন কোন হয় দ্যাট ইজ ফাইনেন্স মিনিষ্টাৰ বৰ্তমান কোন আছে নিৰ্মলা সীতাৰামন ঠিক আছে তাৰ পিছত আছে ইণ্টাৰ ষ্টেট কাউন্সিল ঠিক আছে এইখিনি ইমান আপোনাৰ এইখিনি বস্তু ইমান টাফ নহয় সৰি ইমান এক্সামত নাহে ইমান ইম্পৰ্টেন্ট নহয় ঠিক আছে তাৰ উপৰি আমি কি কৰি আছো আপোনাক গথ্ৰু কৰাই দিছো ঠিক আছে তো ইণ্টাৰ ষ্টেট যদি কাউন্সিল হয় তেতিয়া হলে আৰ্টিকেল 263 আৰু ইণ্টাৰ ষ্টেট কাউন্সিল মেইনলি কিহৰ কাৰণে বনোৱা হয় প্ৰমোট কোঅৰ্ডিনেশ্যন বিটুইন ধৰি লওক অসম আৰু ৱেষ্ট বেংগলৰ মাজত বৰ্ডাৰ আছে অসম আৰু নাগালেণ্ডৰ মাজত বৰ্ডাৰ আছে বা অসম আৰু বেলেগ এখন ষ্টেটৰ লগত যেটো আপোনাৰ কোঅৰ্ডিনেশ্যন এইটো কাৰণে এই কাউন্সিলটো বনোৱা হয় ঠিক আছে ইউনিয়ন গভৰ্নমেন্ট অন মেটাৰ অফ কমন ইণ্টাৰেষ্ট আৰু ষ্টেট আৰু ইউনিয়ন গভৰ্নমেন্টৰ মাজতো কোঅপাৰেশ্যনৰ কাৰণে বনোৱা হয় ঠিক আছে ইট সাৰ্ভ এজ এ ফোৰাম ফৰ ৰিজলভিং ডিসপিউট কিবা ডিসপিউট হলে কি কৰে ৰিজলভ কৰা ট্ৰাই কৰে ডিসকাসিং পলিসি এণ্ড ফষ্টাৰিং কোঅপাৰেটিভ ফেডাৰেলিজম ঠিক আছে তাৰপিছত ফাইনেন্স কমিশন তো ফাইনেন্স কমিশন লাষ্ট ক্লাছত আমি ডিসকাস কৰিছো ঠিক আছে এইটো ডিসকাস কৰি কনসলিডেটেড ফান্ড অফ ইণ্ডিয়া ডিসকাস কৰিছো যৰ পৰা আপোনাৰ অল ৰেভিনিউ লোনস সকলোখিনি পইচা অহা যোৱা কৰে নেশনাল কমিশন ফৰ ব্যাকওয়ার্ড ক্লাস NCBC ঠিক আছে এইটো 338 বি দ্বাৰা বনোৱা হয় this commission is responsible for the welfare of the society of educationally backward classes mainly OBC আৰু ঠিক আছে তো ইয়াত কনস্টিটিউশনাল বডি যদি চাও ইয়াত চাও পাৰে মেইনলি আৰু ইলেকশন কমিশন আৰ্টিকেল 324 ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশন আৰ্টিকেল 315 to 323 ফাইনেন্স কমিশন 280 গুডস এণ্ড সাৰ্ভিস টেক্স কাউন্সিল 279A নেশনাল কমিশন ফৰ SC 338 বা ST 338A ঠিক আছে নেশনাল কমিশন ফৰ ST 338A কিহৰ কাৰণে ST কাৰণে নেশনাল কমিশন ফৰ backward classes mainly OBC কাৰণে 338B এইখিনি আৰ্টিকেলখিনি মনত ৰাখিব আৰ্টিকেলখিনি ইম্পৰ্টেন্ট হয় স্পেশাল অফিচাৰ ফৰ লিংগুইষ্টিক মাইনৰিটি আৰ্টিকেল 350B কম্পট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল আৰ্টিকেল 148 এটৰ্নি জেনেৰেল 76 এডভোকেট জেনেৰেল অফ ষ্টেট আৰ্টিকেল 165 ঠিক আছে তো যিমানখিনি আমি অফিচিয়েল ল্যাঙ্গুৱেজ পাৰ্ট 17ত আছে ঠিক আছে 343 to 351ত দিয়া আছে তো ডিক্লেয়াৰ হিন্দী দেৱনাগৰী স্ক্ৰিপ্ট এজ দ্য অফিচিয়েল ল্যাঙ্গুৱেজ অফ ইউনিয়ন English continue for official purpose ঠিক আছে এই লাইনটো লিখা আছে ঠিক আছে
আৰু 344 কি কৰে establish the official language commission for implementation and recommendation কিন্তু এতিয়ালৈকে ইমপ্লিমেন্ট হোৱা নাই হিন্দী ঠিক আছে তো আৰ্টিকেল 345 ত লিখা আছে state cannot adopt their own official language in addition to Hindi and English ঠিক আছে তো এইখিনি চাব পাৰে it is not important for us ঠিক আছে তো আমি যিখিনি কনস্টিটিউশনাল বডি এইখিনি ডিসকাস কৰিলো এতিয়া আমি কেইটামান নন কনস্টিটিউশনাল বডি কি কৰিম ডিসকাস কৰিম ঠিক আছে তো প্ল্যানিং কমিশন যদি চাও বৰ্তমান তো নাই ঠিক আছে তো প্ল্যানিং কমিশন কেতিয়া এস্টাবলিশ হৈছিল 1950 কেতিয়াবা কোশ্চেন আহিব পাৰে ঠিক আছে বাই এক্সিকিউটিভ ৰিজল্যুশন কোনো ইয়াত স্ট্যাটুটারি বডি কাক কোৱা হয় থ্ৰু দ্য এক্ট অফ পাৰ্লিয়ামেন্ট পাৰ্লিয়ামেন্টত বিল পাস কৰি এক্ট বনাই সেইটোৰ দ্বাৰা যদি কিবা বডি বনোৱা হয় দ্যাট ইজ কল্ড স্ট্যাটুটারি বডি বা কনস্টিটিউশনাল বডি যদি পাৰ্লিয়ামেন্টত এক্ট পাস কৰা নহয় জাস্ট এক্সিকিউটিভ অৰ্ডাৰ যিসকল এক্সিকিউটিভ আছে আইএস আইপিএস চিফ মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰ তেওঁলোকে যদি এটা ৰিজল্যুশন পাস কৰি এটা বডি বনায় দ্যাট ইজ নন কনস্টিটিউশনাল ঠিক আছে executive resolution of the government of India that is union cabinet on the recommendation of advisory planning board aru constituted in 1946 under the chairmanship of 𝐤𝐤𝐻𝐿 ঠিক আছে now the planning commission has been replaced by Niti Aayog 2015 planning commission Niti Aayogor দ্বাৰা কি কৰা হয় ৰিপ্লেস কৰা হয় ঠিক আছে Niti Aayogor ফুল ফর্ম কি হয় national institution for transforming India ঠিক আছে Niti Aayogor ফুল ফর্ম কি হয় national এটো মনত ৰাখিব ইনষ্টিটিউশন ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া আৰু নীতি আয়োগ কেতিয়া গঠন কৰা হৈছিল 2015 ত ঠিক আছে ঠিক আছে তো মেইনলি কিহৰ কাৰণে থিংক ট্যাঙ্ক অফ গভর্নমেন্ট অফ ইন্ডিয়া ঠিক আছে মেইনলি কিহৰ কাৰণে বনোৱা হৈছিল বটম আপ এপ্ৰোচ ঠিক আছে বটম আপ এপ্ৰোচ আৰু মেইনলি এনহান্স কোঅপাৰেটিভ ফেডাৰেলিজম টু এনহান্স কোঅপাৰেটিভ ফেডাৰেলিজম কোঅপাৰেটিভ ফেডাৰেলিজম এনহান্স কৰিবৰ কাৰণে ঠিক আছে আৰু এটো কি হয় পলিসি থিংক ট্যাঙ্ক কাৰ ইউনিয়ন গভৰ্নমেন্ট ঠিক আছে আৰু এটো ৰিপ্লেস কৰিছিল প্ল্যানিং কমিশন প্ৰাইম মিনিষ্টাৰ হেডস দা নীতি আয়োগ তো প্ৰাইম মিনিষ্টাৰ কি হয় এইটো মনত ৰাখিব বস্তুটো কিন্তু প্ৰাইম মিনিষ্টাৰ নীতি আয়োগৰ চেয়াৰপাৰসন হয় ঠিক আছে প্ৰাইম মিনিষ্টাৰ নীতি আয়োগৰ চেয়াৰপাৰসন বাকি এজন ভাইস চেয়াৰপাৰসন থাকে সেইজন বেলেগ ঠিক আছে ঠিক আছে বাকিখিনি আমি ইকোনমি ক্লাছত ডিসকাস কৰিম মানখিনলৈকে তাকক নেক্সট আপোনাৰ নেশনাল হিউম্যান ৰাইট কমিশন তো যেটো নেশনাল হিউম্যান ৰাইট কমিশন আছে স্টেট হিউম্যান ৰাইট কমিশন এটো কি হয় আপোনাৰ এটা নন স্ট্যাটুটারি বডি হয় ঠিক আছে থ্ৰু এক্ট অফ পাৰ্লিয়ামেন্ট এটো বনোৱা হৈছিল ঠিক আছে সরি নন কনস্টিটিউশনাল বডি হয় স্ট্যাটুটারি হয় ঠিক আছে 1993 দ্বাৰা 3 এক্ট পাস কৰি বনোৱা হৈছিল থ্ৰু দ্য প্ৰটেকশন অফ হিউম্যান ৰাইটস এক্ট 1993 এইটোৰ দ্বাৰা কি কৰা হৈছিল বনোৱা হৈছিল ঠিক আছে for the protection of human rights কেতিয়া 1993 ঠিক আছে হেডকোয়ার্টার কত আছে দিল্লীত আছে হেডকোয়ার্টার দিল্লী ঠিক আছে আৰু চেয়ারপারসন হবলৈ কি হ'ব লাগে আপোনাৰ ফর চেয়ারপারসন রিটায়ার সিজিআই ঠিক আছে রিটায়ার সিজিআই হ'ব লাগে চিফ জাস্টিস অফ ইন্ডিয়া হ'ব লাগে তেতিয়া হলে আপুনি কি হ'ব পাৰিব that is you become a
চেয়াৰপাৰ্চন ফৰ নেশ্যনেল হিউমেন ৰাইট কমিশ্যন ঠিক আছে মেম্বাৰ যদি চাওঁ চাৰ্ভিং or retired judge of Supreme Court কোনোবা এজন সার্ভ কৰি আছে বা ৰিটায়াৰ্ড তেও হ'ব পাৰিব বা সার্ভিং ৰিটায়াৰ্ড চিফ জাস্টিস অফ হাই কোর্ট চিফ জাস্টিস হ'ব লাগিব হাই কোর্টৰ বা আপোনাৰ টু নলেজেবল উইথ ৰেসপেক্টিভ হিউম্যান ৰাইট ঠিক আছে দুজন মানুহ ৰিলেটেড চাৰিজন মেম্বাৰ থাকে আৰু এজন চেয়াৰম্যান থাকে ঠিক আছে আৰু কিছুমান এক্স অফিচিয়েল মেম্বাৰ থাকে ইমান ডিটেইলছত আমি যাব নালাগে ঠিক আছে আৰু এইখিনি কোনে চয়েস কৰে এটা 6 মেম্বাৰ কমিটি আছে নট ইম্পৰ্টেন্ট ফৰ আস নেক্সট আপোনাৰ সেন্ট্ৰেল ভিজিলেন্স কমিশ্যন CVC এইটো মেইনলি কিহৰ দ্বাৰা বনোৱা হৈছিল আপোনাৰ 1964 এক্সিকিউটিভ ৰিজলিউচনৰ দ্বাৰা প্ৰথমে বনোৱা হৈছিল পিছত ইয়াক আপোনাৰ স্ট্যাটুটৰি ষ্টেটাস দিয়া হয় বাই সেন্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 তো 2003 ত ইয়াক স্ট্যাটুটৰি বডি বনোৱা হয় মানে থ্ৰ এক্ট এটা পাস কৰা হৈছিল পাৰ্লিয়ামেন্টত ঠিক আছে আৰু এইটো এপেক্স বডি হয় মেইনলি কৰাপশনৰ কেसेस ডিল কৰে ঠিক আছে ফৰ প্ৰিভেন্টিং কৰাপশন ইন পাব্লিক অফিচেস ঠিক আছে CBI যদি কো মেইনলি ক্ৰিমিনেল কেছৰ কাৰণে আৰু এইটো মেইনলি আপোনাৰ কৰাপশনৰ কাৰণে ইট সুপাৰভাইজ ভিজিলেন্স এক্টিভিটিজ এণ্ড ইনভেষ্টিগেশ্যন কেसेस অফ কৰাপশন ইনভলভিং গভৰ্নমেণ্ট অফিচিয়েল এণ্ড ঠিক আছে তাৰপিছত যেটো বডি হল দ্যাট ইজ আপোনাৰ নেশ্যনেল কমিশ্যন ফৰ ওমেন 1992 ত এষ্টাবলিশ কৰা হয় ঠিক আছে আৰু তাৰপিছত 1990 ত এক্ট পাস কৰি এটো বনোৱা হয় আৰু মেইনলি ওমেন আছে আৰু সিহঁতৰ ৰাইট টু প্ৰিজাৰ্ভ কৰিব কাৰণে প্ৰটেক্ট কৰিব কাৰণে এই বডিটো বনোৱা হয় ঠিক আছে তাৰপিছত নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেল 2010 ত ইয়াক কি কৰা হয় এষ্টাবলিশ কৰা হয় আন্ডাৰ নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেল এক্ট এখিনি এনভায়ৰনমেন্ট ৰিলেটেড ডিসপিউট এখিনি মেইনলি এই নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেলত কি কৰা হয় ডিসকাস কৰা হয় ঠিক আছে হিয়াৰিং কৰা হয় তো a special judicial body dealing with environment protection and conservation of forest and other natural resources India became the third country to have national green tribunal after Australia and New Zealand ঠিক আছে এই বস্তুটো মনত ৰাখিব ঠিক আছে বাকিখিনি আমি নেক্সট ক্লাছত ডিসকাস কৰিম আজি ইমানলৈকে ক্লাসটো শেষ কৰো নেকি নেক্সট ক্লাসত আমি বাকিখিনি ডিসকাস কৰিম অলপ ডিটেইলছত চাম ঠিক আছে লোকপাল লোকায়ুক্ত সেন্ট্রাল ইনফরমেশন কমিশন ন্যাশনাল সিকিউরিটি কাউন্সিল বাকি ক্লাসত আমি ডিসকাস কৰিম তো নেক্সট ক্লাসত আমাৰ ইন্ডিয়ান পলিটি লেকচাৰটো শেষ হৈ যাব ঠিক আছে আমাৰ মেইনলি ফান্ডামেন্টাল ৰাইট ডিপিএসপি পৰা বেছিভাগ কোৱেশ্চন অহা দেখা যায় পাৰ্লিয়ামেন্টৰ পৰা ইয়াৰ পৰা কম আহে আহিলে ইমান ইজি কোৱেশ্চন আহে বা কারেন্ট এফেয়াৰ্ছত থকা বস্তুবোৰ আহে ঠিক আছে সেইকাৰণে নেক্সট ক্লাসত আমি কি কৰিম এই বাকিখিনি ডিসকাস কৰিম তো আজিলৈকে ইমানে থ্যাংক ইউ এভৰিওয়ান আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে এপত চাই আছে তেতিয়াহলে আপুনি একদম কন্টিনিউটি ফাৰ্স্ট ক্লাছৰ পৰা একদম লাষ্ট ক্লাছলৈকে চাই থাকক পলিটি ক্লিয়াৰ হৈ যাব